ৰিজাৰ্ভ বেংকলৈ মই ৰিজাৰ্ভ বেংকলৈ যাওঁ পইচা আনিবলৈ ভাবি চাগে আচৰিত লাগিছে পাব ৰিজাৰ্ভ বেংকৰ পৰা পইচা আনিবলৈ গৈছা হয় ৰিজাৰ্ভ বেংকৰ পৰা পইচা আনিবলৈ যাওঁ তো আপোনালোকক যেনেকৈ কৈছিলোঁ যে মই ৰিজাৰ্ভ বেংকত পইচা ল'বলৈ আহিছোঁ ইয়াত মজা মজা মানুহে এতিয়া ঘূৰিছে মই ফোনে মাৰি আছোঁ হেল্ল' চেক মাইক টেষ্টিং 1 2 3 আজি বাইকখনত এটা ফ্লেগ এখন লগাইছোঁ এইখন এই বুদ্ধিষ্ট ফ্লেগ এখন আজি অকণমান বহুত দিনৰ পৰা লগোৱা নাছিলোঁ তো আজি এখন ফ্লেগখন লগালোঁ তো বহুত দিনৰ মূৰত বাইকখন লৈ ওলাইছোঁ মট'ব্লগ মানে সেই ৰাইডত যাওঁতেই কৰিছিলোঁ তো এতিয়া এইকেইদিন গাড়ী লৈ ঘূৰি আছিলোঁ আহি পাই পেলাই তাৰপিছত মানে বাইক ল'বলৈ সময় হোৱা নাই কিয় হোৱা নাই আচলতে মানে বতৰটো কি হ'ল ডাৱৰীয়া আৰু ডাৱৰীয়া বতৰত আৰু কি বাইক চলাব গোটেই তিতি বৰষুণ তে আজি অকণমান বতৰটো ফৰকাল কৰিছে সেইকাৰণে ভাবিলোঁ বাইকখন লৈ অকণমান আহোঁগৈ পাণ বজাৰৰ পৰা আৰু পাণ বজাৰলৈ কেলৈ গৈ আছোঁ সেইটো আপোনালোকক কৈ আছোঁ ৰ'ব এণ্ড ছেকেণ্ড থিং আপোনালোক কেনেকৈ আছে কি কৰি আছে কমেণ্ট কৰি জনাব সকলোৱে ভালে আছে ভালে থাকক সেয়া আশা কৰিছোঁ চ' আজি ব্লগটো আৰম্ভ কৰোঁ মটো ব্লগৰ পৰা চ' হেই গাইজ হোৱাটছ আপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল UBVlogs এতিয়া যাওঁ পাণ বজাৰলৈ আজি ভাবিলোঁ মটো ব্লগ এটা কৰোঁ বহুত দিন মটো ব্লগ কৰা নাই বাইকখন নচলালে অলপ কম গাটো খজুৱাই থাকে তো সেইকাৰণে ভাবিলোঁ গাটো খজুৱতিটো মাৰি আহোঁগৈ বঢ়িয়াকৈ পাণ বজাৰৰ পৰা আৰু আপোনালোকৰ লগতো অলপ মটো ব্লগত কথা পাতি লওঁ গুৱাহাটীত বতৰটো কেনেকুৱা হৈছে গম পাইছেনে বেমাৰী বতৰ বুলি যে কয় সেই তেনেকুৱা বেমাৰী বতৰ হৈছে মানে একদম ৰ'দ নাই ডাৱৰীয়া হৈ থাকে আৰু এনেকুৱা বতৰত একো কৰিবলৈ মন নাযায় মানে না কাম কৰিবলৈ মন যায় না কিবা কৰিবলৈ মন যায় অকণমান ৰ'দ চ'দ দিলে বা বতাহ চতাহ হেৰি হ'লে ভাল লাগে এতিয়া যাওঁ পাণ বজাৰ ৰিজাৰ্ভ বেংকলৈ মই ৰিজাৰ্ভ বেংকলৈ যাওঁ পইচা আনিবলৈ ভাবি চাগে আচৰিত লাগিছে পাব ৰিজাৰ্ভ বেংকৰ পৰা পইচা আনিবলৈ গৈছা হয় ৰিজাৰ্ভ বেংকৰ পৰা পইচা আনিবলৈ যাওঁ তো চাই থাকক ব্লগটো আৰু যিসকলে এতিয়ালৈকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই সোনকালে ফ'ল' কৰিব একদম গৰম গৰম লাইভ আপডেটখিনি তাতহে পাব ইনষ্টাগ্ৰামত তো ইনষ্টাগ্ৰামৰ আইডিটো আপোনালোকে যদি নাজানে আকৌ এবাৰ কৈ দিছোঁ UBVlogs_official এইটো চাওক তলত লিখাকৈ দি দিছোঁ লিখাকৈও দি দিছোঁ এইটো UBVlogs_official ইয়াত গৈ পেলাই ফ'ল' কৰি ল'ব ইমান গাড়ী হৈছে মানে আজিকালি পাব্লিক ট্ৰান্সপৰ্ট ইউজ কৰাই ভাল আৰু পেট্ৰলতো ক'বই নালাগে আৰু দাম জুই চাই দাম হৈ গৈছে আপোনালোকৰ পিনে পেট্ৰলৰ দাম কিমান হৈছে ক'বচোন গুৱাহাটীত বৰ্তমান চলি আছে 105 টকা 105.65 মানকৈ হৈছে আপোনালোকৰ পিনে কিমান তেলৰ দাম হৈছে আৰু এনেকৈ যদি তেলৰ দাম বাঢ়ি থাকিবলৈ হয় কি হ'ব বাৰু চাইকেল চলোৱা হে বঢ়িয়া আৰু যেনেকৈ এখন বেটেৰী ৰিক্সা চাৰ্জ কৰক আৰু চলাই থাকক জয় হো গণেশ বাবা কি জয় নহয় তো আপোনালোকে যিখিনি কমেণ্ট কৰিছিলে মোৰ পাকিস্তানৰ ছিৰিজত সকলোকে বহুত বহুত ধন্যবাদ আৰু যোনে চাই পেলাই কমেণ্ট নাই কৰা তেখেতসকলকো বহুত বহুত ধন্যবাদ ইমানখিনি মৰম ছাপোৰ্ট দিয়াৰ কাৰণে আৰু প্লাছ মই ৱৰ্ল্ড মষ্ট ডেঞ্জাৰাছ ৰাইডটো কৰি আহিলোঁ এটা সপোন এটা আছিলে সেই সপোনটো পূৰা হৈ গ'ল এণ্ড য়েছ অফক'ৰ্ছ অকণমান মই ৰেকমেণ্ড নকৰোঁ সেইটো কাৰণে কি আপোনালোকে চবেই ৱৰ্ল্ড মষ্ট ডেঞ্জাৰাছ ৰাইডটো কৰক কিয়নো অকণমান ডেঞ্জাৰাছ হয় আৰু সেইটো কাৰণে অকণমান এক্সপিৰিয়েঞ্চ হ'ব লাগিব ভাল ভাল মানুহৰ মানে একদম তাত ফাটি যায়গৈ গৈ তো সেইটো কাৰণে অকণমান এক্সপিৰিয়েঞ্চটো হ'লে ভাল আৰু অকলে নকৰিব পৰাপক্ষত গ্ৰুপত যাব টিমত যাব চ'ল' নকৰিব মই যিহেতু চ'ল' কৰিছিলোঁ চ' মই সেইটো ৰেকমেণ্ড নকৰোঁ এণ্ড আপোনালোকে যদি মোৰ পাকিস্তানৰ যিটো ছিৰিজটো পাকিস্তান যোৱা কৰ্টাৰপুৰ ছিৰিজৰ
যদি চোৱা নাই আপোনালোকে চাব পাৰে এণ্ড প্লে'লিষ্টত দি থোৱা আছে পাকিস্তান কৰিডৰ বুলিকে মই কাম এটা কৰোঁ আই বাটন এটা দি দিছোঁ এইপিনে চাওক এইটো আই বাটনটো আহিছে ওপৰত এই আই বাটনটোত গৈ পেলাই আপোনালোকে ক্লিক কৰিলে কাটাৰপুৰ ছিৰিজটো গোটেই চাব পাৰিব প্লে'লিষ্টটো মই ইয়াৰ আই বাটনটো দি দিছোঁ যিমান পাৰে ভিডিঅ'খিনি শ্বেয়াৰ কৰক আৰু আপোনালোকে এনেকৈ মৰম ছাপৰ্ট দি গৈ থাকিলে হ'ল বঢ়িয়াকৈ তো গোটেই গুৱাহাটীখন খান্দি পেলাইছে কৈছোঁ নহয় এইপিনে চাওক ৰাস্তা এনেই সৰু আপোনালোকে মোৰ যদি ৱৰ্ল্ড মষ্ট ডেঞ্জাৰাছ ৰাইড সেইটো যদি চোৱা নাই আপোনালোকে গৈ পেলাই চাওকগৈ এই ওপৰত আই বাটনটো আহি আছে এই আই বাটনত ক্লিক কৰি দিয়ক গোটেই প্লে'লিষ্টটো পাই যাব ৱৰ্ল্ড মষ্ট ডেঞ্জাৰাছ ৰাইড বুলিকে প্লে'লিষ্টত আছে এণ্ড চাওক মুখখন এই হেলমেটটো মানে কি হয় ন বহুত হেঁচা মাৰি ধৰে মানে একদম হেঁচা মাৰি একদম হেৰি কৰি দিয়ে মুখখন ভালকৈ খুলিবই নোৱাৰি সেইকাৰণে মাজে মাজে এক্সাৰচাইজ কৰি থাকিব লাগে হেঁচা মাৰি ধৰাৰ কাৰণে আৰু এই ফ্লেগখন কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাওকচোন আপোনালোকে এইপিনে চাওক এই ফ্লেগখন যে উৰি আছে বুদ্ধিষ্ট ফ্লেগখন কেনেকুৱা লাগিছে বঢ়িয়া লাগিছেনে এইখন এই যিটো বতাহ আহে এটা মোৰ হিচাপত মই ফিল কৰোঁ দেই এই যিটো মন্ত্ৰটো আছে যে ওম মানি পদ্মে হওঁ এইটো এটা বুদ্ধিষ্ট মন্ত্ৰ হয় আৰু এই মন্ত্ৰটো মানে কি হয় এটা পজিটিভ এনাৰ্জি হয় যেতিয়া আপুনি বাইকখন চলাই আৰু মন্ত্ৰটো এইপিনে হয় যে গাত লাগে সেই বস্তুটোৰ পজিটিভ ভাইব এটা আহে সেইটো মোৰ থিংকিং বাকী হয়তো বেলেগে নাভাবিব পাৰে চ' মই সেইকাৰণে এই বস্তুটো ক'লোঁ হা আচ্ছা পুৰণা গান গায় মানে অ'কে অ'কে নিশ্চয় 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 ঠিক আছে বাৰু দিয়া অঁ ফোন কৰিব ৰাস্তাতে মানে মানুহ এজন পাই গ'লোঁ তেখেতে মানে মোক ফটককৈ ৰখাই পেলাই কৈছে যে দাদা এক মিনিট ৰখিবচোন বয়সীয়াল মানুহ তাৰপিছত মই বোলে গান গালে আপুনি ইউটিউবত দিব পাৰিব নেকি বোলে কথাটো মোক আহি পেলাই কৈছে ৰখাই পেলাই মই বোলো গান মানে কি গান গালে তাৰপিছত কৈছে মই বোলে গান গাওঁ মই বোলো আচ্ছা মই বোলো সেইটোতো আপুনিও দিব পাৰিব বোলো তাৰপিছত কৈছে যে আমিতো নাজানো মই বোলো আচ্ছা বাৰু ঠিক আছে মই দিবতো পাৰি বোলো একো দিয়াত আপত্তি নাই তাৰপিছত বোলে আপোনাৰ নাম্বাৰটো দিয়কচোন আৰু মই গান গাওঁ মই বোলো কি গান গাওঁ বোলে হিন্দী গান গাওঁ পুৰণা মই বোলো আচ্ছা ঠিক আছে পোৱা যায় মানে আচৰিত লাগে ফটককৈ মাতে মানে ইউটিউবত বোলে গান দিব সেইকাৰণে মোক ক'লে বোলে এই গানটো দি দিবচোন মই বোলো বাৰু ঠিক আছে দিয়ক এই হোৰ্ডিংটো মাইক্ৰ'মেনৰ চাওকচোন ৰ'বক দেখুৱাই আছোঁ এইটো চাওক মাইক্ৰ'মেন এনেকুৱা এড পালে কোনোবা কৰিব দে এইটো চাওক মাইক্ৰ'মেন মডেল কেনেকুৱা লাগিছে এডটো কোনোবাই যদি পায় তেনেকুৱা এড যদি কেম্পেইনৰ কাৰণে যদি কৰিবনে বাৰু কমেণ্ট কৰিবচোন আহি পাই গ'লোঁ সি ৰিজাৰ্ভ বেংক আৰু ৰিজাৰ্ভ বেংকৰ পৰা পইচা ল'ব লাগিব আপোনালোকে যেনেকৈ কৈছিলোঁ মই পইচা ল'বলৈ আহিছোঁ য়েছ ৰিজাৰ্ভ বেংকত মই পইচা ল'বলৈকে আহিছোঁ এতিয়া বাইকখন পাৰ্ক কৰি লওঁ আগতে ক'ত পাৰ্ক কৰা যায় নে এইপিনে আৰু আপোনালোকক যেনেকৈ কৈছিলোঁ যে মই ৰিজাৰ্ভ বেংকত পইচা ল'বলৈ আহিছোঁ য়েছ চাওক মই এইখন পইচা আচলতে কি হ'ল মানে এই পইচাখন নিগনিয়ে কুটি দিলে 200 টকা আৰু এই ৰিজাৰ্ভ বেংকত তাকে চেঞ্জ কৰাবলৈ আহিছোঁ নাম্বাৰটো আছে ইয়াত আৰু এইখন এই পইচা গোটেই নিগনিয়ে কুটি পেলালে সেইকাৰণে ইয়াত বোলো আহি পেলাই চেঞ্জ কৰাই লওঁ মানে এক্সচেঞ্জ কৰাই লওঁ তো বেলেগ এখন দিব সেই ৰিজাৰ্ভ বেংকত যাওঁ আৰু এইখন 100 টকা আৰু 200 টকা হয় চেঞ্জ কৰাই লওঁ 20 minutes later আৰু এই 200 টকাৰ মই মাত্ৰ 100 টকাহে পালোঁ আৰু কি কৰিম আৰু উপায় নাই আৰু 100 টকা লৈ এতিয়া যাওঁ এই এতিয়া আহি থাকোঁতেই মানে কি হ'ল এই আমাৰ চিৰাজ ভাইয়ে ফোন কৰিলে ইয়াতে ওচৰতে আছে তো লগ কৰি যাওঁ ফটককৈ আজি আপোনালোকৰ লগত ফেচ টু ফেচ কথা পাতাই হোৱা নাই মটৰ লগতে আছোঁ মই মানে হেলমেটটো উলিয়াই পেলাই সময়ে পোৱা নাই ন তো যেনেকৈ মানে ফটাফট সিটো কৰিছোঁ মানে কথা পাতিবলৈ আৰু মোক অকণমান সময় দিয়ক তাৰপিছত ধুনীয়াকৈ আপোনালোকৰ লগত ফেচ টু ফেচ কথা পাতিম ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব প্লিজ একদম ৰিকুৱেষ্ট
আৰু ইনষ্টাগ্ৰামৰ আইডিটো আকৌ এবাৰ কৈ দিছোঁ, এইটো চব এই তলত আহি গৈছে, একদম ধুনীয়াকৈ আখৰত আহি গৈছে UBVlogs_official। চবক চিৰাজ ভাই ফোন এটা মাৰোঁ। বাবা বাবা মজা মজা, মানুহে এতিয়া ঘূৰিছে, মই ফোনে মাৰি আছোঁ। তাকে মানুহে একেবাৰে পুৰা ঘূৰি চাই, দেখিছে নাই বাইকখন, দেখিছে নাই একদম মানুহজন একেবাৰে হেৰিয়ে হৈ গৈছে, মজা লাগিছে। বঢ়িয়া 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 বঢ়িয়া। হণ্ডা হৈছে নি? হা ব'লা। এইপিনে এজন আছে, আপোনাৰ নামটো ক'ব। হা জন্তু জন টুমুং, চৰি জন টুমুং। আৰু আহিয়ে তেখেতে মোক চিনি পাইছে, মোক হেলমেটত কৈছে বোলে আপোনাৰ বোলে ভিডিঅ' চাওঁ বোলে। তো সেইকাৰণে এই মানুহজনকতো নল'লে নহ'ব ন, আহিয়ে ভিডিঅ' চাই ন। হা একদম বঢ়িয়া বঢ়িয়া। তো ভাবিলোঁ অকণমান ৰাইড কৰোঁ, আৰু বাইকৰ শ্ব'ৰুমত আহিছোঁ যেতিয়া হণ্ডা CB 350 RSখন চলাই পেলাই অকণমান চাওঁগৈ। মই ৰিভিউ দিব নাযাওঁ, জাষ্ট এটা আহিছোঁ অকণমান, যিহেতু বাইকৰ চৌখিন সেইকাৰণে ভাবিলোঁ এইখনতে চলাওঁ। ৰঙাখন খন কেনেকুৱা লাগে এতিয়া আপোনালোকক কম। চিৰাজ আছে, চিৰাজে মই যাম এতিয়া অকণমান ৰাইড কৰি আহোঁগৈ, আৰু আই গেছ ভালে লাগিব। আৰু বাকী ইয়াৰ যিখিনি টেকনিকেল ৰিভিউ নহয়, জাষ্ট মই বাইক চাই আছোঁ, কিহৰ কাৰণে কি সেইবোৰ পিছত আপোনালোকক জনাম। বাইকৰ কথা ক'ত কি হ'ব গোটেইখিনি আপোনালোকক জনাম, আৰু কি বাইক ল'বলৈ বিচাৰি আছোঁ, মানে প্লেনিং চলি আছে। চ' লেটছ চি, আৰু যদি হয় কিবা এটা নিশ্চয় আপোনালোকক মই ক'ম সেইখিনি বিষয়লৈ। আৰু I'm sorry that I didn't hit you back when you call my line. Or did you even need to talk? Or you wasting time declining all your FaceTime calls? Cause you're not my vibe, but God just let me go to sleep. Someone get high with me. Yeah, cause I'm running away. I'm looking for space. Looking for space. I'm healing from all of the pain. I'm running away. Cause I feel lost right now, and it's hard to breathe. And I've lost myself. What happened to me? এখন বাইক এখনতো মোৰ বিৰাট পচন্দ হৈছে। আপোনালোকে ইয়াৰ মই চিনেমেটিক কেনেকুৱা এইখন বাইকখন আপোনালোকে ক'ব। যদি ভাল লাগিছে কমেণ্ট কৰি পেলাই ক'ব। যদি এইখন আপোনালোকে চবে যদি কমেণ্ট কৰে তেতিয়াহ'লে ঠিক নাই এইখনে আহি যাব পাৰে নেক্সট বাইক। চ' লেটছ চি, আৰু এতিয়া ৰাইডত যাওঁ, অকণমান ৰাইড কৰি আহোঁগৈ চিৰাজত। মই এইপিনে হেলমেট লগাই পেলাই ৰেডি বছ, ৰেডি হা। তো ময়ো হেলমেটটো লগাই লওঁ আৰু লগাই পেলাই অকণমান যাওঁ। পাই গ'লোঁ দীপৰ বিল, আৰু এতিয়া দীপৰ বিলত আহি পেলাই ভাবিছোঁ অকণমান ৰৈ পেলাই বাইকখন চলাম আৰু অকণমান টেষ্ট ড্ৰাইভ ল'ম। চ' ইয়াত আহিলে মানে অলপ মনটো ভালেই লাগি যায়। কিয় ভাল লাগে নাজানো, কেলৈ চব নদী নহয়, এইখন বিল হয়। বিলখনৰ মানে হাৱাটো আহে, আৰু ইয়াত মানে মানুহবোৰ আহে, ডেকা ল'ৰা ছোৱালীবোৰ আহে, এইপিনে বঢ়িয়াকৈ বহে, সেয়াই চাওঁ। আৰু এইপিনে চিনেমেটিক শ্ব'টো চলি থাকে মানুহৰ। সেয়াই মজা, আৰু মজা লৈ জীৱনটো পাৰ কৰি গৈ আছোঁ। এতিয়া অকণমান টেষ্ট ড্ৰাইভ লওঁ আৰু চাওঁ। অ'কে, এতিয়া মই চলাম এইখন, কেনেকুৱা লাগে কি লাগে। এতিয়া টেকনিকেল ৰিভিউটো নিদিওঁ, এবাৰ অকণমান মজা ল'ম। তো চাওঁ, এতিয়া যাওঁ অকণমান ৰাউণ্ড এটা মাৰি চাই আহোঁগৈ। এইচ মজা। পিকআপটো আছে, মজা। বঢ়িয়া পিকআপটো, স্মুথনেছ ধুনীয়া, ৰিফাইন কৰিছে সেইটোহে আপোনালোকক কৈছোঁ। মজা লাগিছে। ৰ'বক অকণমান থ্ৰটেল দি পেলাই চাওঁ। আৰু পাৱাৰটো অকণমান কম লাগিছে, আৰু অকণমান পাৱাৰ হোৱাহেঁতেন বেছি ভাল হ'লহেঁতেন। I'm sorry that I did
didn't hit you back when you call my line? Or did you even need to talk? Or you wasting time declining all your FaceTime calls? Cause you're not my vibe, but I তো ওলাওঁ এতিয়া যথেষ্ট বতাহ মাৰিছে আৰু আন্ধাৰো হৈ আহিছে মানে কি হৈছে আজিকালি গুৱাহাটীত মানে বতৰটো একো ক'ব নোৱাৰি মানে বতৰ এনেকুৱা হৈছে ফটককৈ ৰ'দ আৰু ফটককৈ ডাৱৰীয়া হৈ যায় তো এইপিনে যাওঁ আৰু এইপিনে বাইক আহি গ'ল গোটেইকেইখন বাইক আছে এখন আপোনালোকক বাইক দেখুৱাইছোঁ HR ৰেজিষ্ট্ৰেশ্যনৰ হয় নিঞ্জা 1000 আৰু এখন হ'ল 765 আৰু সেইখন আমি যিখন আনিছিলোঁ CBR 350 RSখন আৰু এখন মোৰতো আছেই তো অলৰাইট এতিয়া ওলাওঁ আৰু বেছি মট'ব্লগ নকৰোঁ আৰু মট'ব্লগ এতিয়া মানে মোৰ বেটেৰী চেটেৰী নাইকিয়া হৈ গৈছে আৰু ফটাফট চেছ হ'বগৈ আৰু তো মই ভাবি থকা মানে যিখন বাইক ভাবি আছোঁ এতিয়া বৰ্তমান চাই আছোঁ কি লওঁ একো ডিচাইড কৰিব পৰা নাই বাট কিবা এখনতো ল'ব লাগিব আপগ্ৰেড কৰিবই লাগিব বাৰু যি কি নহওক কি হয় আপোনালোকে গম পাবই নিশ্চয় লাষ্টত হ'লেও গম পাব আপোনালোকক মই জনাম এইখিনি বাইকৰ বিষয়লৈ কি হয় সেইটো আৰু এতিয়া ওপৰৱালাই জানে বাকী এতিয়া অলপ এক্সপেৰিমেণ্ট চলি আছে বাইকৰ ওপৰত এতিয়া টেষ্ট ড্ৰাইভ এটা কৰি আহিলোঁ আৰু এইখনো এখন আছে মানে ল'লে অলপ পাৱাৰফুল বাইকে ট'ৰিঙৰ কাৰণে অফ ৰোডিং কৰিব পৰা গোটেইখিনি ল'ম চ' লেটছ চি আৰু গম পাব আপোনালোকে লৈ লওক হা মানে এইটো এডভেঞ্চাৰ বাইক হিচাপে ধুনীয়া চালিয়া বাইক অফ ৰোডিঙৰ কাৰণে আৰু মানে কি গ্ৰাউণ্ড ক্লিয়াৰেঞ্চো মই দেখাই দেখা পাইছোঁ তাকেতো মানে যিটো ছাইড ষ্টেণ্ডডাল চব কিমান হেৰিত আছে মানে ওখত আছে মানে টোটেলি গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ কিমান আছে তাকে এতিয়া এক্সপেৰিমেণ্ট অলপ চলি আছে চাওঁ যোনটো হেৰি ভাল হয় সেইটো হিচাপে মানে গোটেইখিনি চালি জাৰি চাব লাগিব যিহেতু এবাৰ যদি ল'ম বস্তুটো ভাল বস্তুৱে ল'ম ন চিৰাজ ভাইটো ল'লেই ভাল বাপ লৈ লৈছোঁ যে বাপ লৈ ল'লে আৰু বৰ্তমান গুৱাহাটীত দেখাই নাই তেনেকুৱা নাই না এইপিনে কফি আহি গ'ল কফি খাই লওঁ থেংক ইউ মই নাখাওঁ ৰোজা আছে অঁ তোমাৰ ৰজা আছে মই খাই লওঁ বঢ়িয়াকৈ কফি একাপ আৰু খাই মেলি এইপিনে অকণমান গৈ আহোঁ ফুৰি আৰু এইটো আপডেটটো দি দিয়ক 10 তাৰিখৰ আপডেটটো দি দিয়ক আচ্ছা 10 তাৰিখৰ আপডেট এইটো হ'ল যে মই ইনষ্টাত আপোনালোকে যদি ফ'ল' কাৰণে ইনষ্টাগ্ৰামত ফ'ল' কৰিব এটা মই ক্লিপ এটা দেখুৱাই দিম তাত মানে আমাৰ টীম গোটেইখিনি গৈ আছোঁ বঙাইগাঁও আৰু বঙাইগাঁৱত কেলৈ গৈ আছোঁ গম পায়েই আছে চাগে বহুতে হয়তো নাই পোৱা যদি বিকাশে গাড়ী এখন লৈ আছে তাৰে ডেলিভাৰী ল'বলৈ যাম চবে ব্লেক ড্ৰেছত একদম খালি একদম আৰু আহিব যোন আছে তাত ডাঙৰ মিটআপ আছে ড্ৰেছ কোড হয় ব্লেক পিন্ধি আহিব লাগিব ব্লেকত আহিব আৰু তাত লগ পাম আৰু এতিয়া চাহৰ সোৱাদ এটা ল'লোঁ কফি আপোনালোকে চাই কেনেকুৱা পালে নিশ্চয় জনাব আপোনালোকৰ কমেণ্টৰ কাৰণে অপেক্ষা কৰিম লগতে আজি পিংকী বাৰ্থডে আছিলে মানে পিংকী মেডাম বিকাশৰ পিংকী মেডামৰ তে সেয়েহে বাৰ্থডে ব্লগ যদি চাবলৈ বিচাৰিছে মোৰ ছেকেণ্ড চেনেলত দিম আপোনালোকে ছেকেণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব UBVlogs অসমত আৰু আপোনালোকে তাত এই ব্লগটো অহাৰ পিছতে চাবলৈ পাব লিংকটো ডেছক্ৰিপশ্যনত দিয়া থাকিব আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব তাতে এণ্ড পিংকী মেডামৰ বাৰ্থডে আৰু বেলেগ এটা বাৰ্থডে আছে তাতো যাব লগা আছে মানে ইনভিটেশ্যন এটা আছিলে কৈছোঁ আপোনালোকক তালৈ যাম এতিয়া আৰু ব্লগটো ইয়াতে সামৰো কেনেকুৱা পালে ক'ব ওৱান্স এগেইন আপোনালোকৰ ধুনীয়া মৰম লগা কমেণ্টবোৰ কাৰণে ৱেইট কৰিম আৰু যিসকলে আজি ফাৰ্ষ্ট টাইম চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি পেলাই যাব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি যাব একদম বঢ়িয়াকৈ টিংকৈ ঘণ্টিটো বজাই যাব যাতে ভিডিঅ' দিলে আকৌ তাৰ ন'টিফিকেশ্যন পাই যায় নতুন ভিডিঅ' আহি থাকিব চ' আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় আই অসম